আজি দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ অন্তিম দিন বিয়লি 5 বজাত অন্ত পৰিব নিৰ্বাচনী প্ৰচাৰৰ সময় অন্তিম দিনা প্ৰতিগৰাকী প্ৰাৰ্থী জোৰদাৰ প্ৰচাৰ অভিযান কুকুৰবাৰী ৰাজ্যৰ 5টা সমষ্টিকে ধৰি দেশৰ 12 ৰাজ্যৰ 88টা সমষ্টিত হ'ব ভোট গ্ৰহণ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ অন্তিম দিনালৈ মুখ্যমন্ত্ৰীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ আজি 5খন নিৰ্বাচনী প্ৰচাৰ সভাত অংশ গ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে নগাঁওৰ প্ৰাৰ্থী সুৰেশ বৰাৰ হৈ লাহৰি ঘাটত প্ৰচাৰ চলোৱাৰ লগতে দৰং উদালগুৰিৰ প্ৰাৰ্থী দিলীপ খৈকিয়াৰ হৈ দলগাঁও মাজবাট কমলপুৰ আৰু বেজেৰাত মুখ্যমন্ত্ৰীৰ জনসভা প্ৰথম পৰ্যায়ৰ 5টা সমষ্টিতে বিজেপি প্ৰাৰ্থীয়ে জয়লাভ কৰিব বুলি পুনৰবাৰ দাবী কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মঙলবাৰে পৰ্যালোচনা বৈঠকৰ অন্তত মুখ্যমন্ত্ৰীৰ দাবী কৰিমগঞ্জ নগাঁৱত প্ৰচাৰ চলাই বিজেপি প্ৰাৰ্থীয়ে জয়লাভ কৰিব বুলি বিশ্বাসী মুখ্যমন্ত্ৰী কংগ্ৰেছৰ নগাঁও ৰক্ষাৰ যুঁজ আজি নগাঁৱত প্ৰচাৰ চলাব গৌৰৱ গগৈয়ে যোৰহাটৰ পাছত নগাঁৱত সন্মান ৰক্ষাৰ যুঁজত নামিছে কংগ্ৰেছ ৰাজ্যিক সভাপতি ভূপেন বৰাৰ লগতে সন্মিলিত ঐক্য মঞ্চৰ নেতা অখিল গগৈ লুৰিণ গগৈয়েও নগাঁৱত চলাইছে ধাৰাবাহিক প্ৰচাৰ উত্তৰ পূবৰ উন্নয়নৰ বাবে 10 বছৰত মোদী চৰকাৰে ব্যয় কৰিলে 5,50,000 কোটি টকা বৰাক নৈক দেশৰ 16 সংখ্যক নদীপথ হিচাপে গঢ়ি তোলা হ'ব বুলি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ঘোষণা বৰাকত নিৰ্বাচনী প্ৰচাৰ চলাই ৰাজ্যৰ 12খন আসনতে বিজেপি জয়ী হোৱাৰ দাবী সোণোৱালৰ 5 মেৰ ভিতৰত ঘোষণা হ'ব উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰিলে শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে ফলাফল ঘোষণা কৰিবলৈ সাজু কাউন্সিল হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণাৰ দিনাই মেৰ প্ৰথম সপ্তাহতে ফলাফল ঘোষণাৰ ইংগিত দিছিল শিক্ষামন্ত্ৰীয়ে বৰপেটাৰ মন্দিয়া আৰক্ষী চকীত লক আপত আছামী ৰহস্যজনক মৃত্যুক লৈ উত্তপ্ত পৰিস্থিতি যুৱকজনৰ মৃত্যুৰ উচিত তদন্তৰ দাবী থানাত ঘেৰাও কৰিলে স্থানীয় লোকে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ঘটনাস্থলীত উপস্থিত উচ্চ পৰ্যায়ৰ আৰক্ষী বিষয়া পূব ত্ৰিপুৰা সমষ্টিৰ নিৰ্বাচনৰ পূৰ্বে পাৰাস্তম্ভয় জুৰুলা কৰিছে জনজীৱন দিনৰ ভাগত 40 ডিগ্ৰী চেণ্টিগ্ৰেডলৈ বাঢ়িছে তাপমাত্ৰা তীব্ৰ গ্ৰীষ্ম প্ৰৱাহৰ বাবে ত্ৰিপুৰাত আজিৰে পৰা 3 দিন বিদ্যালয় বন্ধৰ ঘোষণা নিৰ্বাচনৰ সময়ত গ্ৰীষ্ম প্ৰৱাহক লৈ চিন্তিত নিৰ্বাচন আয়োগ গোসাইগাঁৱত বিধ্বংসী অগ্নিকাণ্ড 20খনতকৈ অধিক ব্যৱসায়িক প্ৰতিষ্ঠান ভস্মীভূত কাপোৰ ঔষধকে ধৰি কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠানত অগ্নিকাণ্ডত কেইবা কোটি টকাৰো ক্ষতি সাধন প্ৰতিখন দোকানৰ গৰাকীক 20 লাখকৈ ক্ষতিপূৰণৰ দাবী চেন্নাই ছুপাৰ কিংছৰ বিৰুদ্ধে লক্ষ্ণৌ ছুপাৰ জায়েণ্টছৰ ৰোমাঞ্চকৰ জয় মাৰ্কাছ ষ্টোনিছৰ বিস্ফোৰক শতকীয় ইনিংছৰ সহায়ত লক্ষ্ণৌ ছুপাৰ জায়েণ্টছৰ 6 উইকেটত জয়লাভ অথলে গ'ল চেন্নাইৰ অধিনায়ক ঋতুৰাজ গাইকোৱাৰৰ শতকীয় ইনিংছ অমৃতসৰ পাৱাৰ্ড বাই CHHF প্ৰতিটো ঢালাইৰ প্ৰাণ